নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে যাব লাগিব আসাম জবছ নিউজ ডট কম অফিচিয়েল ৱেবছাইটত। ইয়াৰে লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ক্লিক কৰি পেজটোত আহিব পাৰিব। লগতে আপোনালোকে এইখিনিতে মন দিব, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি হোম পেজত যাব, তেতিয়া আপোনালোকৰ যিখিনি নতুন নতুন আপডেট আহিছে জবৰ সকলোখিনি আপোনালোকে পাব। তো এতিয়া আপোনালোকৰ যদি কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে এইটোত আবেদন কৰিব পাৰিব, আৰু যদিও নিমিলে আপোনালোকে হোম পেজত গৈ বাকী জব আপডেটবোৰ চাব দৈনিক। আৰু এইটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়া তথা এছ বি আই ফালৰ পৰা আহিছে, আৰু বেংক অফিচাৰ হয় এইটো, বেংক মেডিকেল অফিচাৰ। টোটেল পোষ্ট আছে 56টা পোষ্ট আছে, আৰু ইয়াত কাষ্ট অনুযায়ী ভাগ কৰি দিয়া আছে। আৰু 35 বছৰলৈকে ৰেহাই দিছে বয়সৰ, আৰু ৰিলেক্সেশ্যনটো থাকিব, আপোনালোকৰ ৰেহাই থাকিব, আৰু মিনিমাম হৈছে 35 বছৰ। দৰমহা দিয়া আছে আপোনালোকৰ থাকিব 31,000 টু 32,000, আৰু আপোনালোকৰ বাহী হ'বগৈ 45,000 টকা, আৰু বাকী সুবিধাসমূহ থাকিব। এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনটো মেইন হ'ল, ইয়াত আপোনালোকৰ এম বি বি এছ ডিগ্ৰী থাকিব লাগিব, যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটি বা কলেজৰ পৰা। তো যোনখিনি কেণ্ডিডেটৰ এম বি বি এছ ডিগ্ৰী আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। লগতে এক্সপিৰিয়েঞ্চ লাগিব, 5 বছৰ অভিজ্ঞতা লাগিব, যিকোনো জেগাত আপোনালোকে কাম কৰা, যিকোনো মেডিকেল কাউন্সিলত, নেশ্যনেলত আপোনালোকে কাম কৰা অভিজ্ঞতা লাগিব, তেতিয়া এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ দিব লাগিব 750 টকা, জেনেৰেল ও বি চিসকলে, এছ টি এছ চিসকলে দিব লাগিব 125 টকা। ছিলেকশ্যন প্ৰচেছটো ইয়াত দি থোৱা আছে, আপোনালোকে চাই ল'ব পাৰিব। মেইড লিষ্ট মাৰিব, আৰু এপ্লাই কৰিবৰ কাৰণে অনলাইন যোগেদি আবেদন কৰিব লাগিব, আৰু ডেবিট কাৰ্ড, ইণ্টাৰনেট বেংকিঙৰ যোগেদি আপোনালোকে এপ্লিকেশ্যন ফিজটো দিব পাৰিব। এতিয়া মেইন কথাটো হ'ল আপোনালোকৰ লাষ্ট ডেট হৈছে আপোনালোকৰ 19 ছেপ্টেম্বৰ, আৰু ষ্টাৰ্ট ডেট হৈছে 27 আগষ্ট। যদি কোৱালিফিকেশ্যনখিনি মিলিছে এম বি বি এছ ডিগ্ৰী হয় তেতিয়াহ'লে আবেদন কৰিব পাৰিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে ক্লিক হাত গুচি যাব, অনলাইন কৰিবৰ কাৰণে এইটো ইয়াত লিংক দি থোৱা আছে, ক্লিক হাত গুচি যাব। তো এইখিনিয়ে আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলগীয়া থাকিলে ভিডিঅ'টো অলপ কমেণ্ট কৰিব, তাতো আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে হোম পেজত যাব, হোম পেজত যিখিনি নতুন নতুন জব আপডেট আছে সদায় আহি থাকে দৈনিক, আপোনালোকে ৱেবছাইটটো মোবাইলত ছেভ কৰি ৰাখিব, সকলোখিনি আপডেট আপোনালোকে নতুন নতুন চাকৰি ইয়াত পাই যাব। ঠিক আছে, তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু ইয়াতে শ্বেয়াৰ কৰি দিব পোষ্টটো। ইয়াতে শ্বেয়াৰ কৰা অপশ্যন আছে হোৱাটছআপ, ফেচবুকৰ, আপোনাৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিব।